নমস্কাৰ। আজি ৭৫ সংখ্যক স্বাধীনতা দিৱসৰ প্ৰাক্ষণত কবি নীলিম কুমাৰৰ কবিতা এটি পাঠ কৰিবলৈ লৈছোঁ। কিবা ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰিব। কবিতাৰ শিৰোনাম মোৰ হৃদয়ৰ ধপধপনিৰ নাম ভাৰতবৰ্ষ। সৰুতে বিচনাৰ পৰা বাগৰি মাটিৰ মজিয়াত পৰি গৈছিল হেনো এদিন, আৰু আই পিতা আচৰিত হৈছিল সিদিনা নকন্দা দেখি। মাটিত পৰি মই হেনো নখেৰে আঁচৰিছিলোঁ তোমাক, হে ভাৰতবৰ্ষৰ মাটি। মই হেনো মুখত দিছিলোঁ তোমাক, হে ভাৰতবৰ্ষৰ মাটি। সিদিনাই চাগে মোৰ তেজত মিলি গৈছিলা তুমি, সিদিনাই চাগে তোমাৰ মাটিৰ শীতলতাই মোৰ ভিতৰৰ অগ্নিক চিমিছিল। হে ভাৰতবৰ্ষ, যিদিনা বিচনাৰ পৰা বাগৰি তোমাৰ বুকুত পৰিছিলোঁ। মহাভাৰতত শুনিছিলোঁ তোমাক, গীতত মুখস্থ কৰিছিলোঁ তোমাক, প্ৰাৰ্থনাত মাতিছিলোঁ তোমাক ভাৰত জননী। ত্ৰিৰংগ পতাকাৰ তলত থিয় হৈ চালাম কৰিছিলোঁ তোমাক, বন্দে মাতৰম, বন্দে মাতৰম। লৈ ফুৰিছোঁ বুকুত তোমাক জলৈকে গৈছোঁ, হে ভাৰতবৰ্ষ। মোৰ তেজৰ উত্ৰাৱলে, মোৰ মূৰৰ অস্থিৰতাই, মোৰ হৃদয়ৰ কাতৰতাই, মোৰ অসুখ আৰু বিপৰ্যয়ে, মোৰ অন্ধকাৰে, মোৰ ইচ্ছা আৰু অনিচ্ছাই, মোৰ ছত্ৰভংগতাই একোৰেই মচি পেলাব নোৱাৰিলে তোমাৰ নাম মোৰ আত্মাৰ পৰা, হে ভাৰতবৰ্ষ। কিয়নো যিদিনাই জানি নাজানি মই মুখত দিছিলোঁ তোমাৰ মাটি, সিদিনাই মোৰ পেটত তুমি আহাৰ হৈছিলা। আহাৰৰ পৰা তেজ হৈ এই যে মোৰ হৃদয়ত তুমি ধপ ধপ কৰিছা, এই ধপধপনিৰ নাম ভাৰতবৰ্ষ, এই ধপধপনিৰ নাম ভাৰতবৰ্ষ। ধন্যবাদ।